আজি আপোনালোকক দেখুৱাম। আমাৰ নোৱাগাঁও নিউ ইণ্ডিয়া বেকাৰীৰ লগত এটা পতঞ্জলি দোকান আছে। এই পতঞ্জলি দোকানখনৰ দাদা এজন আছে, কৌশিক দে দাদা এজন। মোৰ ইউটিউব চেনেলবিলাক চাইছে, খুব ধুনীয়া পাইছে, মানে ভিডিঅ'খিনি খুব ভাল পাইছে। মোক আজি মাতি লৈ গৈছিলে তাৰ, মানে কৌশিক দাৰ দোকানত মোক মাতি লৈ গৈছিলে, মই গৈছিলোঁ। খুব ভাল লাগিছে, তেওঁ মোক, মানে দাদা মোক খুব মানে যত্ন কৰিছে আৰু চাহ তাহ এইবিলাক খুৱাইছে। দাদাক মই কৌশিক দে দাদাক মই নেক্সট ভিডিঅ'ত দেখুৱাম। সেই দাদাৰ দোকান, এই দাদাৰ দোকানত এটা দাদা আছে, দীপেন বৰা দাদা এজন আছে, খুব ধুনীয়া গান কৰে। এই গানখিনি আপোনালোকক মই দেখুৱাম, আপোনালোকে ভালপতি জোৰা নাম গাবল বিয়া ঘৰ সকলো ৰাইজে গজনী স্থানত দিয়ক অনুমতি, আকাশৰে বোলে জোনে বাই জোনৰ লগত বোলে তৰাও যায়, বাইদেউক ভাবিছো যেনে পাহাৰ বগাই যোৱা, ডলা বুকুত চালনী মাইকী বুকুত সৌজনী গৈ আছে জীয়াৰী, শিকাই বুজাই ল'বা ভিন্দে এইজনী অকণ মানিকা ছোৱালী, দৰাৰ ভায়েকে যেন কাণ পাতি শুনকচোন, হৈ ৰাম দেউতাকৰ প্ৰথমৰ যেন জীয়েকহে খোৱা দুখ নিদিবা, পিন্ধাটো দুখ নিদিবা, হৈ ৰাম মা প্ৰথমৰ যেন দিলেগে ৰুমালতে কৰো চিলাই আৰু গুঠিম বোলে মোজা, অন্ত কামে কৰো মা মই শাহুৰ মনত একেবাৰে সম্পূৰ্ণ মিছা, উঠিব লাগিবই কুকুৰাৰ প্ৰথম ডাক ল'বগৈ লাগিবই, ভণ্টি তুমি স্থানত বাহনীও কোমল হাতত, তাকে ভাবি গুণিছো আহে ৰাম ভনীতি, কোমল বয়সতে নহবাই যেন বোৱাৰী, তোমাৰ দেউতাৰাই কৈছিলে যেন মৰমজন চেনেহৰ হেজিয়াৰী, অতিকৈ চেনেহৰ মুগাৰে মহৰা ঐ তাতো কৈছে নে হৰৈ মাইকী মানুহবিলাকে বিনাৰিহা, ঐ তাতো কৈছে নেহৰ আহি থকা বহাগৰ বিহু তিয়ৈ, এই মোৰ ছাৰ আৰু গজনীয়ে নাপাতিনো কেনে কৈছাৰ কৰি কৰি থাকো, কাজনে কাচোনে বৰ মৰম লাগিছে, এইজনী নাচনীক চিনো চিনো লাগিছে, সৌজনী নাচনীক লৈ যাওঁ লাগিছে, নিমাতি নাচনী ঐ খং উঠাই নল'বা, ডেকা ল'ৰাক বোলাবলৈ সাজি কাচি আহিছা, এনে নাচনীক বোলাবলৈ আমাৰ কোনো গৰজ নাই, ও নাচনী অ ভাবিছানে নাই, ঢোলে ভালে কৰি হ'ল বাবি তই ঢুলীয়া, ঐ ঢোলে ভালে কৰি ঐ ঢোল বাবি, খৰকৈ ঢোল নাবাবি উদাকৈ ঢোল নাবাবি, ঐ ঐ নাচনী চেহে ঢোল পেপা বাবি। দাদা আপোনাৰ নামখন কি আছিলে? মোৰ নাম শ্ৰী দীপেন বৰা, আপুনি আচলি নাম, বেগ নাম গজনী। আপুনি খুব ধুনীয়া গান গাইছে। হয়, বিয়া নাম মই ভাল পাওঁ। কিমান দিন ধৰি গাই আছে আপুনি? প্ৰায় এবছৰ হৈছে। খুব ধুনীয়া গাইছে, খুব ধুনীয়া লাগিছে মোৰ। বিহু পাৰোঁ, বিয়ানাম ভাল পাওঁ মই, এইবিলাক মই বিয়া ঘৰলৈ গ'লে বিয়া খাই বহি পেলাই মই গান শুনি পেলাই মুখস্থ কৰিছোঁ, মোৰ ঘৰ দেওধৰ অঞ্চলিত।
ঠিক আছে আপনি করে থাকুক আর ভিডিও খন ভাল লাগিলে কি করিব লাগিব ভালকে বনাবো তেতা আমার নাম হবো আপনার মূল রাইজে সবলে পাব রাইজও শিকিব মাইকী মানুহবিলাকে আজিকালি বিয়া হলে যায় পুৰি খাব চাহ খাব তামোল খাব বিয়া নাম এটা গাবলৈ ক'লে আমাৰ অসমীয়া বোৱাৰীবিলাকে নাকটো কুচাই নাজানো বুলি কয় কিয় ঠিক আছে ঠিক আছে আপোনালোকে দীপেন বৰা দাদাৰ গানখিনি শুনিছেই যদি দীপেন বৰাৰ গানখিনি যদি চাই পেলাই যদি ভাল পাইছে অৱশ্যই লাইক আৰু এটা শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে পাহৰি নাযাব মই আজি ভিডিঅ' ইয়াতে শেষ কৰিছোঁ ধন্যবাদ